2013 বৰ্ষত APSC সংগঠিত হোৱা ভয়াবহ কেলেংকাৰী আৰু এই কেলেংকাৰী ফাইল 7 বছৰৰ পিছত পুনৰ খোল খাইছে 2016 বৰ্ষত প্ৰায় 70 গৰাকী ৰাজপত্ৰিত বিষয়া আৰু APSCৰ সদস্যকে ধৰি অধ্যক্ষকে ধৰি 70 গৰাকী লোক গ্ৰেপ্তাৰ হোৱাৰ পাছত পুনৰ যি ফাইল খোল খাইছে সেই ফাইল খোল খাওঁতে 4 গৰাকী ৰাজপত্ৰিত বিষয়া এই মুহূৰ্তলৈকে গ্ৰেপ্তাৰ হৈছে কেহটিয়াকৈ APS সুকন্যা দাস গ্ৰেপ্তাৰ হৈছে আৰু বৰ্তমান 5 দিনৰ আৰক্ষী জিম্মাত আছে আৰু তেওঁ যি জেৰা কৰা হৈছে এছআইটিয়ে যি ধৰণে সুকন্যা দাসক জেৰা কৰিছে তেতিয়া বহু বিস্ফোৰক তথ্য এগৰাকী সুকন্যা দাসে দিছে আৰু সুকন্যা দাসৰ ক্ষেত্ৰত এটা কথা ক'ব লাগিব যে লোভনীয় চাকৰি এৰি ইঞ্জিনিয়াৰিঙৰ লোভনীয় চাকৰি এৰি এগৰাকী সুকন্যা দাসে কেৱল টকাৰ বিনিময়ত ৰাকেশ পালৰ পৰা ক্ৰয় কৰিছিল এটা APS চাকৰি আৰু সেই চাকৰি ক্ৰয় কৰি 2016 চনৰ পৰা 2023 বৰ্ষলৈকে নিজৰ কাৰ্যত কাৰ্যনিৰ্বাহ কৰি আছিল আৰু পৰৱৰ্তী সময়ত এগৰাকী APS যিহেতু গ্ৰেপ্তাৰ হ'ল আৰু তেতিয়াই আন একাংশ APS গ্ৰেপ্তাৰ হোৱাৰ পথ প্ৰশস্ত হৈ পৰিছে কিন্তু এই কেলেংকাৰী যি সংঘটিত কৰিছিল যিসকল ৰাজপত্ৰিত বিষয়াই এই কেলেংকাৰী সংঘটিত কৰি চাকৰি কৰিছিল তেওঁলোকৰ ক্ষেত্ৰত SIT-য়ে কিন্তু এৰা ধৰা নীতি লৈছে যোৱাকালি দিনটোত DGP-গৰাকীয়ে এটা কথা কৈছে যে একাংশ ৰাজপত্ৰিত বিষয়াৰ বিৰুদ্ধে ডিপাৰ্টমেণ্টেল প্ৰচিডিঙৰ কথা কৈছে আৰু একাংশৰ বিৰুদ্ধে ক্ৰিমিনেল প্ৰচিডিঙৰ কথা কৈছে মানে যে ডিপাৰ্টমেণ্টেল প্ৰচিডিং যেতিয়া হ'ব সেইসকল বিষয়া সুৰুঙেৰে সাৰি যোৱাৰ যথেষ্ট সম্ভাৱনা আছে আৰু আন একাংশ গ্ৰেপ্তাৰ হৈ কাৰাগাৰত থাকিব লাগিব গতিকে এনে ক্ষেত্ৰত দেখা পোৱা গৈছে যে 37 গৰাকী ৰাজপত্ৰিত বিষয়াৰ ক্ষেত্ৰ ভিতৰত হয়তো কেইগৰাকীমান ৰাজপত্ৰিত বিষয়াহে গ্ৰেপ্তাৰ হ'ব নেকি সেই আশংকা কৰিছে এতিয়া বহু দল সংগঠনেও SIT কাম কৰি আছে আৰু যিখিনি মানুহৰ এগেইনষ্ট প্ৰচিকিউটেবল এভিডেন্স আছে তেওঁলোকক প্ৰচিকিউটেবল এভিডেন্সৰ মতে একশ্যন লোৱা হ'ব যিখিনি মানুহৰ এগেইনষ্ট প্ৰচিকিউটেবল এভিডেন্স নাই মিছডিমিনাৰ আছে তেওঁলোকৰ এগেইনষ্ট ডিপাৰ্টমেণ্টেল একশ্যন লোৱা হ'ব কিন্তু ইয়াৰ মাজতে দেখা পোৱা গৈছে যে বৃহস্পতিবাৰৰ দিন অৰ্থাৎ কালিলৈ 3গৰাকী APS বিষয়াক হাজিৰ হোৱাৰ নিৰ্দেশ দিছে SIT-য়ে দীপাংকৰ দত্ত লহকৰ অসীমা কলিতা আৰু আন এগৰাকী হৈছে ফাৰুক আহমেদ তেওঁলোকক SIT-ৰ সন্মুখত হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে আৰু কালিৰ দিনটোত এটা কথা লক্ষণীয় হ'ব এই 3গৰাকী ৰাজপত্ৰিত বিষয়াৰ ক্ষেত্ৰত SIT-য়ে কেনেধৰণৰ ব্যৱস্থা লয় তেওঁলোকক সোধপোছ কৰি যাবলৈ দিয়ে নে তেওঁলোকক পোনে পোনে গ্ৰেপ্তাৰ কৰি সোধপোছৰ বাবে আদালতত হাজিৰ কৰিব